Hello friends, it took a place on your video. Apollo Cosfagrom Azi Amar Stockini Apollo from the Kailosu. Amar Stockini Apollo Kabas Ilo Tamazotemo do the Tinikonman Gary details Apollo Dim. Video to Bessie the Holy Hollow Apollo Samoni Pomo. Here can a Horuko Bonam Alu Bessie Bonam Azieta Kalieta of the Greek Intermonadim. The Apollo details Pomo. প্রথম আপোনালোক স্টকখিনি এবাৰ মই চকু পুৰাই লৈছো আপোনালোক চকু পুৰাই লওক নিশ্চয় কিবা আইডিয়া কৰিব পাৰিব কি কি গাড়ী আছে তাৰ পিছত মই আপোনালোকক আজি এখন আৰ্টিগা দেখাম ইয়া আমাৰ স্টক স্টকখিনি এবাৰ আপোনালোকে চাই লওক আৰু দ্বিতীয়তে আমার এড্রেস তো ঠিকানাটো আপোনালোকে চাই লোক ৰিটু কার প্লেস করঙ্গা সমবাগাঁও জৰহাট গগুলৰ লোকেশন দিয়া আছে আপোনালোকে তাত চেক কৰি লও পাৰিব গগুলৰ ৰিটু কার প্লেস মাই দিলে আপোনালোক লোকেশনটো ঠিক পাই যাব আজি আমি দেখাবলৈ লওঁ গাড়ীখন আছে আর্টিগা ভিএক্স আই এখন 2015 মডেল হয় কিলোমিটার রান কৰিছে 39000 হয়তো 40 হৈছে মই এক দুদিন চলাইছো এখানে 40 হব পারে 40 ধরে লব এটা বডি দুইটা সাইড মই আপনাক দেখাই লছো প্রথম মাইনাস পয়েন্ট বলি বলে কো নাই এটা ইউনিভার্সাল এডিশন এটা আমরা ক্যামেরা ফিটিং থাকে বডি সম্পূর্ণ অরিজিনাল পেইন্ট ভিএক্স আই পেট্রোল ইঞ্জিনর হয় সম্পূর্ণ রূপে দেখাম গাড়িখন আপনাক ভিতরে বাহিরে এই বেকৰ লাইটটো অলপ ভাঙি আছে এইটো নতুন আমি আনি ৰাখিছোঁ এইটো লগাই দিম আৰু স্পেয়াৰ টায়াৰটো মাটিত নমাই নাই আনটাচ স্পেয়াৰ সেইটো আপোনালোকক মই পাৰিলে দেখাই দিছোঁ কিন্তু চেষ্টা কৰি চাইছোঁ এইটো স্পেয়াৰ টায়াৰটো এইটো মাটিত নমাই নাই ইউজে কৰা নাই পেট্ৰলৰ আটিকাখন ভাল বেমাৰ কমা নাথাকে এটো এবাৰ ইন্টেৰিয়ৰটো চাই লওক এটো সিট কভাৰ মিউজিক সিস্টেম ইনবিল্ট থাকে এটো আৰু রিফাইনান্স আপোনালোকৰ হৈ যাব এখন গাড়ীত 2 লাখ মান টকা ডাউন পেমেন্ট দিলে আপোনালোকে গাড়ীখন পাই যাব এনে গাড়ীখনৰ দাম হৈছে আপোনালোকৰ 6,50,000 কিন্তু তাতে অলপ নেগোসিয়েশ্যন কৰি দিয়া হ'ব সেকেন্ড হ্যান্ড গাড়ীত কোনো ফিক্স দাম নাথাকে সেইটো কাৰণে আপোনালোকে গাড়ীখন আহি চাই ল'ব চাই লোৱাৰ পাছত মই মিলা মিলিটো কৰি দিম এইটো আপোনাৰ ৰুফ এচি থাকে ইয়াত এইটো ৰুফ এচি চিষ্টেম আছে আৰু সকলোবিলাক বস্তু কাম কৰি আছে মিউজিক চিষ্টেম এ চি হিটাৰ ব্ৰেক যিবিলাক গাড়ীত থকা বস্তু সকলোবিলাকে কাম কৰি আছে ৱৰ্কিং আছে গাড়িখন খুব ভাল কন্ডিশন আছে ইনস্যুরেন্স পলিউশন গাড়ি কাগজপত্র আমি সব পড়ি দিম আপোনালোকৰ নামত সেই বিষয়ে আপোনালোকে কোনো চিন্তা কৰিব প্ৰয়োজন নাই এখন গাড়ি চাই লওক খুব ভাল কন্ডিশন হয় গাড়িখন সেকেন্ড আমি দেখুৱাইছো আপোনালোকক এখন সেলেরিও সেলেরিও ZX আই সেলেরিও ZX আই ধেমাজি রেজিষ্ট্ৰেশ্যন চলক ZX আই টপ মডেল হয় এখন 15 চনৰ গাড়ি হয় সিল্কি সিলভাৰ কালার গাড়ি খুব বঢ়িয়া কন্ডিশনত আছে এইটো ইণ্টেৰিয়ৰটো মই আপোনাক প্ৰথম দেখাই লৈছোঁ মিউজিক চিষ্টেম কোম্পানী ফিটিং এনবিল মিউজিক চিষ্টেম এ চি পাৱাৰ ষ্টিং পাৱাৰ উইণ্ড' হিটাৰ আৰু আপোনাৰ এ বি এছ চিষ্টেম থাকে ইয়াত এইটো বেক চাইডৰ পৰা মই আপোনালোকক দেখাই লৈছোঁ এইটো বেক চাইড খুব ভাল কণ্ডিশ্যন আছে গাড়ী আমাৰ ওচৰত যিটো গাড়ী মই ভাল কণ্ডিশ্যনে পাম যিহেতুকে আপোনালোকে পইচা দি কিনিব সেইটো কাৰণে আমি এখন ভাল গাড়ী দিম কিন্তু আপোনালোকে এখন সুখেৰে চলাব পাৰে গেৰেজত বহিব নালাগে ছেকেণ্ড হেণ্ড হ'লেও তাত কোৱালিটি কিছুমান কথা থাকে চব ছেকেণ্ড হেণ্ড নহয় ছেকেণ্ড হেণ্ড হয় কিন্তু কোৱালিটি থাকে ছেকেণ্ড হেণ্ডতো বহুত কোৱালিটি থাকে ভাল বেয়া কিছুমান গাড়ী ছেকেণ্ড হেণ্ড লোৱাৰ পিছত আপোনাৰ গেৰেজত বহিব লাগিব কিন্তু এইবিলাক গাড়ী ল'লে গেৰেজত বহিব নালাগে
ধুনিয়াকৈ 2-3 বছৰ চলাই মেলি আকৌ বিক্ৰী কৰোঁ বুলিলে বিক্ৰী কৰিব পাৰিব, আমাকো বিক্ৰী কৰিব পাৰিব, আমিও ল'ম। খুব ভাল কণ্ডিশ্যন আছে চেলেৰিখন, আৰু ইয়াৰ প্ৰাইচ আহিব আপোনাৰ 3,95,000, নিগচিয়েবল, অলপ চলপ কম বেছ হ'ব, বৰ বিশেষ নোৱাৰিম কিন্তু অলপ চলপ কম বেছ আপোনালোকক কৰি দিয়া হ'ল। আজিলৈ ইমানেই, সেয়া আমাৰ ষ্টকখিনি এবাৰ আপোনালোক দেখাই লৈ মোৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। নমস্কাৰ, ধন্যবাদ বন্ধুসকল।